কিমান বাৰ কৈছো কিবা কাম থাকিলে মোক ক'ব আৰু এইদৰে যদি সিলিন্ডাৰ সুচৰাই ফুৰা কথাটো জুন্দাই গম পায় মোক জানো হুখেৰে এৰিব হিটো আপোনালোকক মোৰ হাততহে গতাই থৈ গৈছে হ'ব হ'ব এতিয়া মোৰ মুখলৈ চাই হাঁহি থাকিব নালাগে ইয়াতে বহি আৰাম কৰক গান্ধীয়ে কিমান কষ্ট কৰি দেশখন চাহাবৰ কবলৰ পৰা মুক্ত কৰিলে আৰু তহঁত পুৰা এইবোৰ কৰিছে কোনে তহঁত মানে কোনে কিহত আমাৰ পিতহঁতৰ নিচিনাবোৰ চোৱাচোন তোমাৰ ল'ৰাটো এতিয়া চাকৰি বিচাৰি বিচাৰি চাহাবৰ শৰণাপন্ন হ'ব লগা হ'ল নহয় হে সি পিছে কৈছে হ'ব বাৰু তাৰ কিবা খা খবৰ পাইছানে হে কি হলো ইমান উধাটো খাইছো যে মহাদেৱ এতিয়া কক মোক কি দিব মই জুনৰ খবৰ লৈ আহিছো জুনৰ খবৰ মাহিদেউ সি ভালদৰে গৈ পালেগৈ এতিয়া কোঠা এটা লৈ আছে সপ্তাহত বোলে $30 দিব লাগে $30 মানে আজি তাৰিখত 1400 মান টকা হ'বগৈ সপ্তাহত 1400 তাৰোপৰি খোৱা বোৱা আছেই মানে ৰবা এটা তুমি তাকে চিন্তা কৰি থাকিব নালাগে তাৰ নিচিনা বহুত ল'ৰা আছে তাত তেনেকৈ থাকে আৰু কি ক'লে সি আৰু কি ক'ব 6 দিন হৈছেহে সি কিন্তু তাত বৰ ভাল পাইছে যেন লাগিল আৰু কৈছে আমি বোলে কিবা পাপৰ ফলতহে তাত জন্মগ্ৰহণ নকৰিলো সি বোলে আকৌ ফোন কৰিব হেৰি মহাদেউ আপুনি এটা কাম কৰক এই ফোনটো আপুনি ৰাখি থওক নাই মোক এবাৰ দৰকাৰ নাই নহয় তই কাৰবাৰ কৰিছ ফোন এটা নহ'লে কেনেকৈ চলিব ফোন মই আৰু এটা লৈ ল'ম কিন্তু মহাদেউ তাৰ মাতটো মাজে মাজে শুনি থাকিবলৈ পালে আপোনালোকৰ ভাল নালাগিব জানো মই আহোঁ মাহিদেউ মহাদেউ এতিয়াৰ পৰা এই নাম্বাৰটো আপোনাৰ হ'ল বুলি মই তাক জনাই দিছো হেল্ল' কোন মনি মই জুনে কৈছো দেউতাৰ ঘৰত নাই নেকি তই কেনে আছ আমি সদায় মনি বেগিতে ফোনটো দেউতাক দিয়া নাই উফ ৰচোন তই যোৱাৰে পৰা ফোনটো দেউতাক দেচোন সময় হৈ আছে বহুত পইচা লাগে নহয় ফোনটো দে দেউতাক হেল্ল' জুন ফোনটো আপুনি লগত নাৰাখে কিয় দেউতাক মোক আৰু 50,000 মান টকা লাগে লোন হিচাপে লাগে কাম পালে ঘূৰাই দিম চাওচোন বাৰু হেৰি মাৰো গাটো বৰ ভাল নহয় এক প্ৰেছাৰ বাঢ়িছে চাগে দৰৱ পাতি খাই আছে ন ঠিক হৈ যাব মাৰৰ লগত দুটা কথা পাতিলে হেল্ল' জুন হেল্ল' জুন হেল্ল' জুন আৰু মোক মিছা সান্তনা দিবলৈ নহয় তই কথাটো তেনেকৈ নাভাবিবি জানইতো মই কিমান অকলশৰীয়া কিন্তু যাক ভাল পাওঁ তেওঁকতো দুখ দিব নোৱাৰো মনি মাত্ৰ তোক অনুৰোধ কৰিছো সেইবোৰ কথা মহাদেৱহঁতৰ লগত কেতিয়াও নাপাতিবি এইটো বয়সত তেওঁলোকক আমি কোনো কাৰণতে দুখ দিব নোৱাৰো হাতত নথকা বস্তুটো মানুহৰ বাবে সদায় মহামূল্যৱান মোৰ মা দেউতা নাইতো সেই বিশেষকৈ মাহিদেউৰ কথা সদায় মনত ৰাখিবি